এনেই এইটো কিমান কেজি মান আছে? এইটো প্ৰায় দুই কুইণ্টেলৰ ওপৰত হ'ব। দুই কুইণ্টেলৰ ওপৰত এইকেইটা দানাই খুৱায় মানে? অঁ, এই লোকেল দানা। গুড মৰ্ণিং গাইজ, মিৰাং টিপছ ইউটিউব চেনেললৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম কেনেকৈ নিজৰ ঘৰতে কম খৰচত লোকেল দানা গাহৰিৰ কাৰণে বনাব পাৰি, তাৰ ওপৰত আমি আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। এতিয়ালৈকে মিৰাং টিপছ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি ল'ব আৰু ন'টিফিকেশ্যন বেলটো বজাই দিব, যেতিয়া আমি নতুন ভিডিঅ' আপলোড কৰোঁ আপুনি চাবলৈ পায়। পাৰ্ট ওৱান ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলোঁ কি কি বস্তু খোৱালে গাহৰি অধিক স্বাস্থ্যৱান হয় আৰু অধিক ৱেট গেইন কৰিব পাৰে, তাৰ ওপৰত আমি বনাইছিলোঁ। এতিয়া আপোনালোকক প্ৰেক্টিকেলি দেখুৱাম নিজৰ ঘৰতে কেনেকৈ লোকেল গাহৰি দানা বনাব পাৰি আৰু এইটো খোৱালে কিমানখিনি লাভৱান হয় আৰু কেনেকৈ ৱেট গেইন কৰিব পাৰে, তাৰ ওপৰত আমি প্ৰেক্টিকেলি দেখুৱাই দিম আপোনাক। আপুনি লাষ্টলৈকে চাই থাকিব স্ক্ৰিপ্ট নকৰাকৈ। এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথমতে আমি অমিতা ল'ম। অমিতা লৈ আমি টুকুৰা টুকুৰকৈ সৰু সৰুকৈ কাটি ল'ম। আপোনালোকক কৈছিলোঁ যে অমিতাত বহুত ভিটামিনছ আৰু মিনাৰেলছ থাকে, পাৰ্ট ওৱান ভিডিঅ'ত কৈছিলোঁ। তাৰপাছত অমিতাটো কাটি লৈ আমি ইয়াক বইল কৰিম। অমিতাটো এনেকৈ টুকুৰা টুকুৰ কৰি কাটি লোৱাৰ পাছত আমি এটা বাচনত অমিতাটোক বইল কৰিম। এতিয়া আমি জুইটো পুৰাই ল'ম। তাৰপাছত আমি বাচন দিম জুইটো পুৰাই। জুইটো লগাই দিয়াৰ পাছত আমি এটা ডাঙৰ বাচন এটা লগাই দিম বাচনত। এতিয়া আমি বুট লগাই দিলোঁ, বুট মটৰ, আৰু আমি এতিয়া পানী ঢালি দিলোঁ। তাৰপাছত আমি চাউল অলপ দি দিলোঁ, এইটো চাউল হয়। তাৰপাছত আমি কাটি লোৱা অমিতাখিনি লগাই দিলোঁ বাচনত। অমিতাকেইটা বাকলি গুচাব নালাগে, এনেকৈ টুকুৰা টুকুৰকৈ কাটি দি পেলাই লগাই দিব লাগে। এতিয়া আমি জাতিলাও কাটিম। জাতিলাওটো বহুতো ভিটামিন আৰু মিনাৰেলছ থাকে, এইটো টুকুৰা টুকুৰকৈ আমি কাটি ল'ম। কাটি লোৱাৰ পাছত এইটো আমি লগতে দালি দিম। এতিয়া আমি কাটি লোৱা জাতিলাওখিনিও ভৰাই দিম বাচনত, এনেকৈ ভৰাই দিব লাগে। তাৰপাছত আমি এতিয়া আকৌ আলু কাটিম। এতিয়া আলুখিনিও টুকুৰা টুকুৰকৈ কাটি ল'ম। আলুটো যথেষ্ট পৰিমাণে ভিটামিন আৰু মিনাৰেলছ থাকে। আলু দিয়াটো গাহৰিৰ কাৰণে স্বাস্থ্যকৰ খাদ্য হয়। ইয়াকো আমি বাচনত ভৰাই দিম কাটি পেলাই টুকুৰা টুকুৰকৈ। এতিয়া আমাৰ আলুখিনিও কাটি হৈ গ'ল। এতিয়া আমি বাচনত ভৰাই দিম আলুখিনি। এতিয়া মই আপোনাক দেখুৱাই দিছোঁ সৰু গাহৰি পোৱালিকেইটা কেনেকৈ কান্দি আছে, ভোক লাগি আছে ইহঁতৰ। এতিয়া দানা যেতিয়া কমপ্লিট হ'ব ইহঁতক আমি খুৱাই দিম। এতিয়া আমাৰ গাহৰিৰ দানা ধুনীয়াকৈ তৈয়াৰ হৈ গ'ল। অলপ ঠাণ্ডা হ'ব দি গাহৰিবিলাক খুৱাই দিম। এইটো আপোনালোকে চাই থাকিব লাষ্টলৈকে। এতিয়া এজনী গাহৰি শুই আছে, ইয়াকো দি দিম দানা পাছত। গোদ্রেজৰ দানা হয়। এতিয়া আমি চাউলৰ টুকুৰিটো ল'ম আৰু অলপ গোদ্রেজৰ দানা ল'ম। তাৰপাছত এইটো মিক্স কৰিম আমি, যিটো আমি দানা বনাইছিলোঁ এইটো লগত মিক্স কৰি পেলাই এতিয়া দিম। এতিয়া আমি চাউলৰ টুকুৰিটো লৈ আৰু গোদ্রেজৰ দানা অলপ লৈ, তাৰপাছত যিটো আমি বইল কৰি বনাইছিলোঁ তাৰ লগত মিক্স কৰি আমি গাহৰিকেইটা দিম। আপোনালোকে চাই থাকিব, এইটো আমি একেলগে মিক্স কৰি দিম চবকেইটা। বাচনত বইল কৰা দানাটো, ধানৰ টুকুৰিটো, গোদ্রেজৰ দানা, এইকেইটা একেলগে ভালকৈ মিক্স কৰিব লাগে হাতেৰে। চবকেইটা ইনগ্ৰিডিয়েণ্টছ যাতে ভালকৈ মিক্স হ'ব লাগে, সিজি যোৱাকৈ কোমলকৈ মিক্স কৰি দিব লাগে।
তারপাছত এতিয়া আমাৰ তৈয়াৰ হৈ গ'ল। এতিয়া গাহৰি পোৱালিকেইটা আৰু গাহৰিকেইটা দি দিম দানাটো। এতিয়া আমি দানাকেইটা দি দিলোঁ। গাহৰিটোৱে এতিয়া ধুনীয়াকৈ খাই আছে দানাটো। এইটো চেঙুৰিটো ধুনীয়াকৈ খাই আছে দানাটো। এইজনীও গাহৰি পোৱালিৰ লগত ধুনীয়াকৈ খাই আছে দানাটো। এতিয়া আমি গাহৰি পোৱালিকেইটাও দিম, যিকেইটা অদনি কান্দি আছিলে আগতে। এতিয়া ইহঁতক দানাকেইটা খুৱাই ল'ম। এইকেইটা পোৱালি কেইমান হৈছে? দিনত এনেই কেইবাৰ দানা দিয়ে? এনেই কেই কেজি মান আছে এটাত? বিশ কেজিমান হ'ব চাগে। এই পোৱালিকেইটাৰ ৱেট প্ৰায় 25 কেজিমান হ'ব চাগে। বহুত ধুনীয়া আৰু হেলদি হয় পোৱালিকেইটা। কি হয় চেউৰি? চেউৰি কালি এইটো পাতা লগালোঁ। কেইমাহমান হৈছে এনেই এইটো? সাতমাহ ৰাণী হৈছে। সাতমাহ ৰাণী এইটো পোৱালি সাতমহীয়া পোৱালি। আপুনি দুপিয়ন হৈছে মাত্ৰ দুইবাৰ যত্ন দিছে। এতিয়া গাভিনী পৰি আছে। ইয়াৰ বহাগল লাষ্টত পোৱালি দিব। এনেই এইটো কিমান কেজিমান আছে? এইটো প্ৰায় 2 কুইণ্টেলৰ ওপৰত হ'ব। 2 কুইণ্টেলৰ ওপৰত এইকেইটা দানাই খুৱাই মানে? এই লোকেল দানা। লোকেল দানা, তাৰপাছত আপোনাৰ কেতিয়াবা পইচা থাকিলে গজ্ৰাজ কিনি পেলাই আমি খুৱাওঁ আৰু। পোৱালি দিলেও নাখামোৰে। জংগলত পোৱালি দিবলৈ নাযায় আৰু, ঘৰতে পোৱালি দিয়ে। এই পোৱালিকেইটা ইয়াৰে হয় ন? এইটো ঘাইকে ৰাখিছোঁ। পাতা এইটো পাতা, তাৰপাছত এইবিলাক আছে, এইবুলি দুটা আছে, তাৰপাছত বাকী এইটো বিক্ৰী কৰা হ'ব। এইটো কিমান বছৰ হৈছে? এইটো মাজনী 3 বছৰমান হৈছে বাৰু। গাহৰিকেইটা চাই বহুত ভাল লাগিলে। থেংক ইউ ফৰ ৱাটচিং।